মৰ্নিং গাইছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল এগেইন। তো আজি গৈ আছোঁ ৰাইডাৰজন। ৰাইডাৰজনত কি কাৰণে গৈ আছোঁ আপোনালোকে তো গম পাইছে চাগে। তো বলক একেবাৰে গহপুৰ ৰাইডাৰজনৰ গৈ পোৱাৰ পিছত আপোনালোকক দেখাই আছোঁ মই কি কি কেনেকৈ কেনেকৈ কৰিবলৈ ওলাইছোঁ। ফাইনেলি আহি পালোঁহি গহপুৰ। তো গহপুৰ নহয়, একচুৱেলি গহপুৰ ৰাইডাৰজনত আহি পাই গৈছোঁহি আমি। তো ইয়াতে আমি সকলোখিনি কাম কৰিম, যিটো নেকি আপোনাৰ ব্ৰেক টেইল লাইট হলোৱা, ব্ৰেক মডগাৰ্ড, ব্ৰেক ইণ্ডিকেটৰ, তাৰপৰা তেনেকৈ কি কি হয় চাই লওঁ। আহকচোন তেওঁলোকে কেনেকৈ কেনেকৈ কি কি লগালে ভাল হ'ব বেয়া হয় চাই লওঁ। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আমি যিটো মডগাৰ্ড লগাম বুলি কৈছিলোঁ সেইটো মডগাৰ্ড পাই গৈছোঁ। সেইটো মানে এইটো কি কাৰণে লগাম বুলি ক'লে অকণমান লুকটো অলপ বেলেগ এটা লাগে, মানে নলগালেও উপায় নাই, কিন্তু নলগালে যে বহুত বোকা মাৰে বাইকখন। যদি পানী চৰি বৰষুণ দিয়া বতৰত যদি আমি চলাওঁ, পিছফালে যোনটো বহি থাকে তাৰ অৱস্থা বেয়া হৈ যায়। তো সেইটো মডগাৰ্ড লগাম, নেক্সট টেইল লাইট লগাম। তো ব্ৰেক টেইল লাইট প্লাছ মডগাৰ্ড খুলি হৈ গ'ল। সেইটো মডগাৰ্ডটো খুলিলে টেইল লাইটটো খুলিলে লগাব, এচাটো লগাব। সেইটো চাওক তেলটো, এইটো তেলত এইটো তেল লাগিব এনেকৈ। লুকটো কেনেকুৱা আহে জনাবা। এইটো মডগা লগাও আছে, এইটো এইটো এফ জেড ভি টু মডগা হয় ন, এইটো এফ জেড ভি টু মডগাটো লগাইছোঁ, ইনষ্টল কৰিছোঁ। নহ'লে বহুত বোকা মাৰে, এখন নথকা অৱস্থাত চাওক পায় ইমান বোকা মাৰে ন, দেখিয়াতে যোনবোৰ এটা চব বোকা লাগে অৱস্থা নিয়া হৈছে। এইটো লগোৱা আছে, ছেকেণ্ড টেইল লাইট লগোৱা আছে, এইটো খুলি লৈ লগোৱা হৈছে এইটো ছাইড ইণ্ডিকেটৰ লগাবৰ কাৰণে। তো কোনটো ভাল হয় কোনটো বেয়া হয় চাই ল'ব লাগিব প্ৰথমতে। এটা হৈছে এইটো, ত' ফাইনেলি ডিচাইড কৰিলোঁ ৰন ইণ্ডিকেটৰটো ডিচাইড কৰিলোঁ। ইণ্ডিকেটৰ লগাই হৈ গ'ল, ব্ৰেক ইণ্ডিকেটৰ। তো এনেকুৱা জ্বলিব, ডাবল ইণ্ডিকেটৰ জ্বলি আছে। ব্ৰেক টেইল লাইটটো চেঞ্জ কৰি হৈ গ'ল, তো এনেকুৱা জ্বলিছে। নেক্সট আৰু দুটা লাইট লগাই আছে, এইকেইটা বিলিং লাইট বুলি কৈছে, এনেকুৱা লাগে, লগাই গৈ আছে আৰু। ব্ৰেক লাইট আৰু এইটো কি লাইট, বিলিং লাইট, বিলিং লাইট লগাই দিলে আপুনি এনেকুৱা ব্ৰেকটো মাৰি দিয়ক, মাৰি দিয়া আছে ন, বঢ়িয়া বঢ়িয়া বঢ়িয়া। তো আজি লুক এইটো হৈছে চেঞ্জ, বঢ়িয়া বঢ়িয়া বঢ়িয়া। তো চব বনাই হৈ গ'ল, বিলিং লাইট লগাই হৈ গ'ল, এইটো মডগাৰ্ড লগোৱা হৈছে, তো কমপ্লিট। ৰাতি দেখাব ধুনীয়াকৈ বাইকৰ এই সকলোখিনি যিমানখিনি কাম কৰিলোঁ, সেইখিনি এইটো মডগাৰ্ডটো প্লাছ ব্ৰেক টেইল লাইট ইণ্ডিকেটৰ ব্ৰিং লাইট, এইজন এই ধনদায়ে বহুতখিনি হেল্প কৰিলে। প্লাছ আৰু এজন দাদা আছে বিষ্ণুদা, বিষ্ণুদাও এজন বিষ্ণুদায়ে বহুতখিনি যথেষ্টখিনি হেল্প কৰিলে। সকলোখিনি কাম আমি গহপুৰৰ ৰাইডাৰজন, ৰাইডাৰজন আপোনালোকে দেখিছে। তো ইয়াতে কণ্টেক্ট নম্বৰো আছে, আপোনালোকে কণ্টেক্ট নম্বৰ লাগে লৈ পেলাই আপোনালোকে ইয়াত বনাব পাৰিব। তো ৰাইডাৰজনত আহি পেলাই আমি সম্পূৰ্ণ কামখিনি কৰিলোঁ। তো এয়া ৰাইডাৰজনৰ এয়া ধুনীয়া ধুনীয়া হেলমেট চেলমেটৰ ধৰি লৈ বহুতখিনিয়ে বস্তু, আপোনাৰ যিখিনি বস্তু লাগে চবেই পাই যাব। যদি কিবাকিবি ৰিকুৱাৰমেণ্ট থাকে তেতিয়া সেইবোৰ আপুনি অৰ্ডাৰ কৰিলে আপোনালোকে ধুনীয়াকৈ পাই যাব। সেয়ে যদি আপোনালোকৰ ভাল লাগিছে তো নিশ্চয় আহিব গহপুৰ। গহপুৰত আছে ৰাইডাৰজন, ৰাইডাৰজন মই কণ্টেক্ট নম্বৰ তলত দি দিম, তাতে আহি আপোনালোকে কণ্টেক্ট কৰিব পাৰিব ধুনীয়াকৈ। তো ফাইনেলি আহি পালোঁহি ঘৰত। তো এতিয়া ৰাতি আপোনাৰ ব্ৰেক লাইট, ব্ৰেক ইণ্ডিকেটৰকেইটা দেখিলে আপোনাৰ দেখিবলৈ ভাল লাগে, তো দিনততো ধৰিব নোৱাৰিলেহেঁতেন। তো এতিয়া চাই লওক কেনেকুৱা লাগিছে কমেণ্টত জনাব। তো এনেকৈ এইকেইটা ডাবল ইণ্ডিকেটৰ দি থোৱা আছে, তো এনেকুৱা ভিউৱে আহে ৰাতি হোৱাৰ লগে লগে আপোনাৰ ডাবল ইণ্ডিকেটৰ দিয়াৰ লগে লগে এনেকৈ দেখিবলৈ পাব।
So